দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 68 সংখ্যক জন্মদিনক সন্মান জনাই সোমবাৰে স্বচ্ছতা হি সেৱা শীৰ্ষক কাৰ্যসূচী গ্ৰহণ কৰে মৰিগাঁও জিলা পৌৰসভাই। পৌৰসভা কৰ্মচাৰীসকলে হাতত ঝাৰু লৈ মৰিগাঁৱৰ চহৰত চাফাই অভিযান চলায় আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে নগাঁৱৰ সাংসদ তথা বৰ্তমানৰ ৰেল ৰাজ্যিক মন্ত্ৰী ৰাজেন গোহাঁই। আনহাতে কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশ অনুযায়ী এই অভিযান 15 ছেপ্টেম্বৰৰ পৰা আগন্তুক 2 অক্টোবৰলৈ চলাই যাব বুলি পৌৰপতি মধুস্মৃতা গোহাঁইয়ে জানিবলৈ দিয়ে। নিৰ্দেশনা অনুযায়ী আমি 15 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈ আমাক কাৰ্যসূচী পালন কৰিব দিছে। আমি মৰিগাঁও মিউনিচিপালিটি আজি লৈছোঁ। আমি সাংসদ ডাঙৰীয়াক নিমন্ত্ৰণ কৰিছিলোঁ, তেখেত আহি আমাক আজি সংগ দিছে। আমাৰ শপত গ্ৰহণ অনুষ্ঠান হৈ গৈছে, আমাৰ কৰ্মচাৰী আৰু ষ্টাফৰ। তাৰপিছতে আমি আজিৰ দিনটো আমি এইটো কাৰণে বাছি লৈছোঁ, আজি আমাৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ৰ জন্মদিন। যদিও তেখেতে এইটো পালন কৰিবলৈ নানা কৰিছে, তথাপি আমি সেই দিনটো সেইকাৰণে বাছি লৈছোঁ। তেনেকৈ আজি আমি চাফাই কাৰ্যসূচী হাতত লৈছোঁ। ইফালে এই স্বচ্ছতা হি সেৱা শীৰ্ষক কাৰ্যসূচীত পৌৰপতি মধুস্মৃতা গোহাঁইৰ উপৰিও তিৱা স্বায়ত্ত পৰিষদৰ কাৰ্যবাহী সদস্য পৱন মান্তাৰ লগতে একাংশ বিজেপি কৰ্মীয়ে অংশগ্ৰহণ কৰে। আনহাতে সাংবাদিকৰ প্ৰশ্ন উত্তৰত সাংসদগৰাকীয়ে জেহাদী সন্দৰ্ভত অসম আৰক্ষীয়ে লোৱা পদক্ষেপক শলাগ লয়। জেহাদী কাম কৰিব বিচাৰিবই আৰু আমাৰ পুলিচ বিভাগেও নিশ্চয় তাৰ উৎখাত কৰাৰ কাৰণে কামত লাগিছে আৰু নিশ্চয় তাক কৰিব। উল্লেখযোগ্য যে এই কাৰ্যসূচীৰ পিছতে মৰিগাঁৱৰ পৌৰসভা কাৰ্যালয়ত প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিন উপলক্ষে বিশেষ কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। মৰিগাঁৱৰ পৰা পুলিন কাকতিৰ ৰিপৰ্ট, বি লাইভ নিউজ।